নমস্কাৰ, মই জিমিয়ে আকৌ এবাৰ তোমালোক সকলোকে প্ৰভাতী সূৰ্যলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছা, মোৰো ভালেই। আজি মই নৱম শ্ৰেণীৰ অসমীয়া দ্ৰুতপাঠ বৈচিত্ৰময় অসমখনৰ 2 নম্বৰ পাঠটোৰ প্ৰশ্ন উত্তৰখিনি লৈ আহিছোঁ। নিশ্চয় নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰিব। আৰু ইতিমধ্যে তোমালোকে গম পাইছাই, তোমালোকৰ বছৰেকীয়া পৰীক্ষাৰ কাৰণে এইখনৰ পৰা 10 নম্বৰ আহিব আৰু 2টা পাঠৰ প্ৰয়োজন হ'ব। প্ৰথম পাঠটো মোৰ আগৰ ভিডিঅ'ত দিছোঁ, তোমালোকে চাই ল'বা যিসকলে চোৱা নাই। আজি মই 2 নম্বৰ পাঠটোৰ প্ৰশ্ন উত্তৰখিনি লৈ আহিছোঁ। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি কাছাৰৰ জনগোষ্ঠীসকল নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক এটা নিশ্চয় কৰিবা, কমেণ্ট কৰিবা আৰু পাৰিলে শ্বেয়াৰ কৰিবা। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। তেতিয়াহ'লে ব'লাচোন এই পাঠটিৰ প্ৰশ্ন উত্তৰখিনিলৈ আগবাঢ়োঁ। কাছাৰৰ জনগোষ্ঠীসকল, 1 নম্বৰতে চাবা, নৃতত্ত্ববিদসকলে বৰাক উপত্যকাক কি বুলি অভিহিত কৰিছে? উত্তৰটো চাবা, নৃতত্ত্ববিদসকলে বৰাক উপত্যকাক এন্থ্ৰপলজিকেল গাৰ্ডেন অৰ্থাৎ নৃতত্ত্বৰ বাগিচা বুলি অভিহিত কৰিছে। 2 নম্বৰতে চাবা, বৰাক উপত্যকাত বাস কৰা বিভিন্ন জনগোষ্ঠীসমূহ কি কি? উত্তৰটো চাবা, বৰাক উপত্যকাত বাস কৰা বিভিন্ন জনগোষ্ঠীসমূহৰ নাম হ'ল বংগীয় সমাজ, মণিপুৰী, মণিপুৰী বিষ্ণুপ্ৰিয়া, ভোজপুৰী, অসমীয়া, ৰাজবংশী, ৰাজস্থানী, বৰ্মন, ডিমাচা, ৰংমাই নাগা, মাৰ কাৰ্বি, ৰিয়াং খাচীয়া, ভেইকেই, কুকি, পৈতে, মিজু, সিমতে, গাংতে, চাকমা, চিৰু, চৰৈ, ৰাংখল, হাকচেপ, নেপালী। 3 নম্বৰতে চাবা, বৰাক উপত্যকাৰ মানুহৰ প্ৰধান জীৱিকা কি? উত্তৰটো চাবা, বৰাক উপত্যকাৰ মানুহে সাধাৰণতে 3 ধৰণেৰে জীৱিকা নিৰ্বাহ কৰে, খেতি বাতি, ব্যৱসায় আৰু চাকৰি। 4 নম্বৰতে চাবা, দ্য বেকগ্ৰাউণ্ড অৱ আছামিজ কালচাৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিল? উত্তৰটো চাবা, দ্য বেকগ্ৰাউণ্ড অৱ আছামিজ কালচাৰ গ্ৰন্থখন অভিযন্তা ৰাজমোহন নাথে ৰচনা কৰিছিল। 5 নম্বৰতে চাবা, হায়দৰাবাদত অনুষ্ঠিত সন্তোষ ট্ৰফি ফুটবল প্ৰতিযোগিতাত অসম ৰাজ্যিক ফুটবল দলৰ মেনেজাৰ কোন আছিল? উত্তৰটো চাবা, 1957 চনত হায়দৰাবাদত অনুষ্ঠিত সন্তোষ ট্ৰফি ফুটবল প্ৰতিযোগিতাত অসম ৰাজ্যিক ফুটবল দলৰ মেনেজাৰ বৰাক উপত্যকাৰ বংগীয় সমাজৰ সুনীল মোহন আছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকলৈ এইখিনি প্ৰশ্ন উত্তৰ লৈ আহিলোঁ। মই নেক্সট ভিডিঅ'ত তোমালোকৰ কাৰণে আৰু এটা পাঠ যুগুতাই লৈ আহিম, তোমালোকে চাই থাকিবা। আৰু যদি তোমালোকক কিবা প্ৰয়োজন হয় মোক কমেণ্টত জনাবা, মই নিশ্চয় দিবলৈ চেষ্টা কৰিম। আৰু মই তোমালোকৰ বছৰেকীয়া পৰীক্ষাত প্ৰয়োজন হোৱা অসমীয়া সাহিত্য চয়নিকা পাঠ্যপুথিখনৰ সকলোখিনি পাঠৰ প্ৰশ্ন উত্তৰখিনি ইতিমধ্যে দিয়া সম্পন্ন হৈছে। যিসকলে চোৱা নাই মোৰ আগৰ ভিডিঅ'বোৰ চাবা, তেতিয়া নিশ্চয় পাবা। আৰু এইদৰে তোমালোকে মোৰ ভিডিঅ'সমূহ চাই যাবা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ। ভিডিঅ' চোৱা সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।